ক্রো, ক্রো মানে কাউরে। ভালসার, ভালসার মানে শগুন। ক্রেন, ক্রেন মানে বগলি। ডাফ, ডাফ মানে কপচৰাই। পেৰট, পেৰট মানে ভাটৌ চৰাই। পিকক, পিকক মানে ময়ূৰ চৰাই। পিজন, পিজন মানে পাৰ চৰাই। মাইনাহ, মাইনাহ মানে শালিকা। স্পেৰো, স্পেৰো মানে টুকুৰা চৰাই। অল, অল মানে ফেঁচা। উডপিকাৰ, উডপিকাৰ মানে কাঠৰোকা। কোয়েল, কোয়েল মানে কুলি চৰাই। ব্লেকবাৰ্ড, ব্লেকবাৰ্ড মানে মইনা চৰাই। কিংফিছাৰ, কিংফিছাৰ মানে মাছৰোকা। অষ্ট্ৰিচ, অষ্ট্ৰিচ মানে উটপক্ষী।